Kiss eyes, sir. Law file. Bohut kharcha korlu to. Itiya to upole pathabla lagibo. পৃথিবীর ইমান অকৃতজ্ঞ মানুহ থাকিব পাৰে নে চাচোন তই কি হলনো জিতুক ফোন কৰিছিলোঁ বোলো পালেহি নে নাই স্বাস্থ্য পাতি কেনে আৰু মায়াৰ কথা কিবা কৈছে নেকি তাৰ পাছত তেওঁ এবাৰলৈও মায়াৰ উপকাৰখিনি স্বীকাৰ নকৰিলেও অৰুণাভে বা জনাইছে নে নাই জনাইছেও মোমায়াকে কৈছে তাক বোলে এইবোৰ আকৌ সেইখন ঘৰলৈ নতুনকৈ আহিবলৈ তাই ফান পাতিছে তাই হেনো বোলে এইবিলাক চালহে মানুহে ইমান নিশ্চিন্তা কৰিব পাৰেনে জানো দেই খুব কম দিনৰ ভিতৰত ইহঁতি বৰ বেয়াকৈ পস্তাব কিন্তু তই চাই থাক তুমি এনেকুৱা কিয় কৰিলা মামা ইমান দিনে তুমি আমাক আদৰ্শৰ কথা কৈ কৈ এয়া তুমি কি উদাহৰণ দিলা একো নোকোৱা কিয় তুমি এই দুখন হাতেৰেই মই তোমাক ডাঙৰ দীঘল কৰিছিলো কোনোদিন নিজৰ কথা নাভাবি তোমাকে মোৰ নিজৰ জীৱনৰ সকলো বুলি মানি লৈছিলো তোমাৰ মাক মই কথা দিছিলো যিকোনো পৰিস্থিতিতে মই তোমাক একো হ'বলৈ নিদিওঁ তোমাক এজন সৎ মানুহ হিচাপে গঢ়ি তুলিম কিন্তু আজি মই তোমাৰ লগত আছো মামা তুমি ইমান ভাগি পৰিছা কিয় তোমাক লৈ দেখা সপোনবোৰ মোৰ পুৰি ছাই হৈ গ'ল বাবা সেই পুৰা সপোনবিলাক লৈ মই আৰু জীয়াই থাকিব নোৱাৰিম মোক মোক ক্ষমা কৰিবা ঠিক আছে মামা তোমাৰ আৰু ডাইমাৰ সমান মৰম মই আন কাৰো পৰাই পোৱা নাই আৰু কেতিয়াও তেনেকুৱা মৰম মই কাৰো পৰা নাপাওঁ যদি মোৰ ভালপোৱাৰ বাবে তুমি নিজকে শেষ কৰি দিব বিচাৰিছা তেতিয়াহ'লে মোৰ ভালপোৱাখিনিক মই হত্যা কৰিবই লাগিব মামা কোৱা তুমি যি কোৱা মই সকলোবোৰ কৰিবলৈ ৰাজি আছো কোৱা মামা মই কি কৰিব লাগিব এই মাহতে তুমি বিয়া কৰাব লাগিব বৈভৱ দাই কিন্তু এইটো বৰ ভাল কাম কৰিলে দেই এতিয়া আমি যিজনী ছোৱালীকে পচন্দ কৰোঁ বাবাই সেইজনীকে বিয়া কৰাবলৈ বাধ্য মামাই বোলে প্ৰথমতে পল্লৱীৰ কথা ভাবিছিলে কিন্তু বিশালে তাইক ভাল পাওঁ বুলি কোৱাৰ কাৰণে মামাই এতিয়া কিবা বেলেগ চিন্তা কৰি আছে এক মিনিট যদি বাবাৰ ছোৱালীজনী মই পচন্দ কৰি দিওঁ তেনেহ'লে মোৰ ভৱিষ্যততো একো প্ৰব্লেমেই নাই বিয়াৰ পাছত তাই আমাৰ মতে চলিব আৰু বাবা তাইৰ মতে কিন্তু তুমি দাদাৰ কাৰণে ছোৱালী পাবা ক'ত মা ডেইজি পূৰবী খুৰী ছোৱালীজনী কিমান ডাঙৰ তুমি জানানে কোন স্নিগ্ধা তাই মাষ্টাৰ্ছ কমপ্লিট কৰিলে নেকি তুমি তাইৰ কথা ভাবিছা য়েছ তেন্তে তুমি এতিয়াই তোমাৰ খুৰীক কথাটো কোৱা এইবোৰ কামত যিমানেই দেৰি কৰিবা সিমানেই বেয়া
ফোন কৰাই দিয়ে। কি? অঁ, একমাত্ৰ মামাৰ বাবে ছাৰে এইটো সিদ্ধান্ত ল'বলৈ বাধ্য হ'ল। কিন্তু এইটো কেনেকৈ সম্ভৱ? যিটো সম্ভৱ নহয় বাবেইতো মই তোমাক জনাবলৈ আহিছোঁ। সকলো কথা ফোনত বুজাব নোৱাৰি চম্পা। তুমি যেনে তেনে মায়ানৱক এই খবৰটো দিয়া। তুমি পাগল হৈছা নেকি? এনেকুৱা এটা খবৰ মই তেওঁক কেনেকৈ জনাম? তেন্তে মই কেনেকৈ কওঁ কোৱাচোন। ইফালে বজাৰলৈ আহি দেৰি কৰিলে মামাই মোৰ জান খাই দিব। আজি আলহী আহিব যে। কি? আজিয়ে আহিব? সেইকাৰণেতো কৈছোঁ মই যে আমাৰ হাতত বেছি সময় নাই। তুমি সাহস কৰি কিবা এটা কৰিব লাগিব চম্পা। তুমি ডাইৰেক্ট ক'ব নোৱাৰা যদি ৰিয়ানক কোৱা, সি তেওঁক ভালদৰে বুজাই দিব পাৰিব। অঁ, কিন্তু বেছি চিন্তা কৰি লাভ নাই চম্পা। এতিয়া মায়ানৱই নিজেহে এই বিয়াখন ভাঙিব পাৰিব। মোৰ তেওঁৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে। আৰে আন নালাগে, তেওঁ যদি আজিও আমাৰ ছাৰক ভাল পাওঁ বুলি স্পষ্টকৈ কৈ দিব পাৰে তেন্তে আমাৰ ছাৰেও সাহস কৰি তেওঁক ঘৰলৈ লৈ আনিব পাৰিব। ঠিক আছে, মই ক'ম বাৰু। কিন্তু তোমাক মই এটা দায়িত্ব দিলোঁ, শুনা। কি দায়িত্ব? নতুন আলহীৰ আগত মায়া মেডামৰ কথা কৈ কৈ কাণ গেলাই দিব লাগিব, পাৰিবাতো? তুমি একদম চিন্তাই নকৰিবা, মই আৰু মাহীদেউ মিলি তেওঁলোকক এনেকুৱা কথা শুনাম নহয়। সিহঁত মাক জীয়েক দুজনীয়ে দুদিনতে ঘৰ এৰি পলাব লাগিব, চাই থাকা। আহো। দাদা, পূৰৱী মোৰ খুৰাৰ ছোৱালী, তাইৰেই জীয়েক স্নিগ্ধা, এইবাৰ মাষ্টাৰ্ছ কমপ্লিট কৰিলে ইকনমিক্সত। পঢ়া শুনাত ছোৱালীজনী ভালেই। আমাৰ বাবাৰ কাৰণে শিক্ষিত ছোৱালী এজনীয়ে দৰকাৰ। তাইৰ ফটোখন মই আপোনাৰ মোবাইলত পঠিয়াই দিছোঁ। পাইছোঁ পাইছোঁ, দেখাই শুনায়ো ছোৱালীজনী ভালেই। তেন্তে দাদা, মই পূৰৱীক কি বুলি ক'ম? মোৰ বিশেষ আপত্তি নাই, আৰু ছোৱালীজনীক আপুনি ভাল বুলিছে যেতিয়া আগবাঢ়িব পৰা যায়। কিন্তু দাদা, বাবাই যদি কিবা আপত্তি কৰে? বাবাৰ ৰিস্ক মই লৈছোঁ, আৰু সি মোৰ শপত খাই কৈছে আমি যিজনী ছোৱালীয়ে ঠিক কৰি দিওঁ সি সেইজনী ছোৱালীকে বিয়া কৰাবলৈ বাধ্য। সিহঁত দিল্লীত থাকে, দুদিনমানৰ কাৰণে ইয়ালৈ ফুৰিবলৈ আহিছে। বৰ্তমান মোৰ মাৰ ঘৰতে আছে, আপুনি কয় যদি ইয়ালৈকে মাতি দিওঁ এবাৰ? ঠিক আছে, মাতক। বাবাক সম্ভালি লোৱাৰ দায়িত্ব মোৰ। থেংক ইউ দাদা। মোক অলপ আগত জিতুৱে কৈছে এইবোৰ কি হ'বলৈ গৈ আছে ৰিয়ান দাদা। মই কি কৰোঁ, একো ধৰিব পৰা নাই। জিতুৱে কৈছে তেওঁলোকে ইতিমধ্যে ছোৱালী চালেই বোলে, আজি আলহীও আহিব। ইমান ফাষ্ট, ইমান ডাঙৰ ডিচিশ্যন এটা কেনেকৈ ল'ব পাৰে? কালি ৰাতি মামাই বোলে ফাঁচি লগাই মৰিবলৈ চেষ্টা কৰিছিল, ভিনদৈ গৈ বচাইছেগৈ। তাৰপাছত তেওঁৰ কথামতে বিয়াত বহিম বুলি শপত খাইছে ভিনদৈ। তাৰমানে ইম'চনেলি ব্লেকমেইল কৰিছে তেওঁক। মুঠতে যিয়ে নহওক চম্পা, আমি বাক কেতিয়াও হাৰি যাব দিব নোৱাৰোঁ। ডাঙৰ কথাটো হ'ল এইখিনি কথা আমি বাক জনাও কেনেকৈ? মোৰতো সাহস নাই দেই, এইখিনি কথা গম পোৱাৰ পিছত তেওঁৰ কি অৱস্থা হ'ব এবাৰ ভাবকচোন। আমি নহ'লে তেওঁক নকওঁৱেই কথাখিনি। আমিয়ে জনাব লাগিব তাইক চম্পা। আনৰ মুখেৰে শুনিলে বেছি কষ্ট পাব তাই মনত। মেডামৰ লগত ইমান অন্যায় নকৰিবা প্ৰভু। তুমি যদি সঁচাকৈ আছা তেন্তে এইখন বিয়া কেতিয়াও হ'বলৈ নিদিবা। ৰ'ব ৰ'ব, আগত যে বহুত ঠিকেই হৈছে, অলপমান খালী মাত্ৰ ফুলি আছে, লাহে লাহে ঠিক হৈ যাব। আচলতে এইটো কি হৈছিলে? সৰু এক্সিডেণ্ট এটা হৈছিলে। এক্সিডেণ্ট? কেনেকৈ? আপুনি বস্তুবিলাক কিয় ইমান লাইটলি লৈছে মেম? কাইলৈৰ পৰা আপুনি য'ত যায় মই কিন্তু লগত যাম। তাৰপিছত চামচোন কেনেকৈ হয় এক্সিডেণ্ট। তোমাৰ কাম নাই আৰু হা? ধৰি লওক কাইলৈৰ পৰা মোৰ এইটোৱেই কাম। মেম চাওকচোন কেনেকৈ সেইদিনাখন আমাৰ চকুৰ সন্মুখতে মানুহজনক গুলিয়াই থৈ গ'ল,
কালে লিখা গুলি কার গাত আহি পেলাই লাগেহি কোনো ঠিক নাই আর গুলিত কেতিয়াও কারো নাম লিখা না থাকে মূর মতে এটু এক্সিডেন্ট এক্সিডেন্ট নহয় কোনোবাই বহুত প্ল্যান করে পেলাই আপনার হার্ম করবলে ট্রাই করে আছে তুমি বহুত বেশিক ভাবি আসা প্রীতি মূর তেনেকা একু হওয়া নাই ম্যাম আপনি একু নহয় বলে কই থাকুতে মই আহালেকে দেখুন তিনটামান ইনসিডেন্ট হলে আপনি এবার ভাবকসুন ভগবানে নকরক আপনার যদি কিবা এটা হয়ে যায় রিয়ান আর সারর কি অবস্থা হব আৰু কি মানুহে দিওঁ বুলি খাওঁ নিদিয়েতো অন্তৰত আঘাত পালে নিজে নিজেই লাগি যায় খাওঁ বাবা আৰু মায়াৰ অন্তৰখনে কম কান্দি আছেনে দুইটাই দুইটাকে ইমান ভাল পায় অথচ পৰিয়ালটোৰ দায়িত্বৰ কাৰণে নিজৰ ভালপোৱাখিনিক বলিদান দিব লগা হৈছে অ মোৰ কিন্তু কিবা এটা সন্দেহ হৈ আছে মাহীদেউ কি সন্দেহ আমাৰ ছাৰে মায়ানৱৰ বাহিৰে আন এজনী ছোৱালীৰ শিৰত সেন্দুৰ কেতিয়াও দিব নোৱাৰে শেষত চাব এওঁলোকৰ অভিসন্ধিবোৰ চব নেচেল হৈ যাব জানো আৰু ঈশ্বৰে বাবাৰ কপালত কি লিখিছে এটা দুখ শেষ হয়হে আনটো দুখে আকৌ মূৰ দাঙি উঠে এই ছোৱালীজনীয়ে বাৰু নিজৰ ভৱিষ্যতটোৰ কথা এবাৰো ভাবি চোৱা নাইনে তাই কি ভাবি এজন বিবাহিত পুৰুষলৈ বিয়া হ'ব ওলাইছে বাৰু আজি আহিম বুলি কৈছে নহয় আহি ল'বলৈ দিয়ক আগতে মই অকলশৰীয়াকৈ পালে এনেকুৱা এটা কথা শুনাম নহয় তাই নিজেই বিয়াত নবহো বুলি ক'বলৈ বাধ্য হ'ব লাগিব ঐ বেছি টানকৈ নক'বি আকৌ নহ'লে তোৰে পিঠি চাল ছিঙিব এ মাহীদেউ মই টানকৈ নকওঁতো মই মিহি মিহিকেহে ক'ম অৰুণাভ ছাৰ আৰু মায়ানৱৰ প্ৰেম কাহিনীৰ কথা তাইক একেবাৰে জ্বলাই পুৰি চাই কৰি উটুৱাই পঠিয়াম তো এইখন ঘৰৰ পৰা হে প্ৰভু বাবার জীবনটো বসাবা তুমি মা কোন আহিছে চোৱাচোন পূৰবী কিমান দিনৰ মূৰত দেখিছো তো ব আহ হয় অ বাহিৰৰ পৰা আহিছো কাৰণে তোক খাবতি ধৰা নাই ৰ আগতে ভালদৰে ফ্ৰেছ হৈ লওঁ হা নেলাগে ফ্ৰেছ হ'বলৈ আগতে বহি পেলাই জিৰাই লওঁচোন জিতু বাইদেউ জিতু শুনচোন কওক বাইদেউ এই বাইদেউহঁতৰ বেগবোৰ লৈ পেলাই এই গেষ্ট ৰুমত থগৈ যাচোন গেষ্ট ৰুমটো ধুনীয়াকৈ থৈছোনে থৈছোঁ বাইদেউ স্নিগ্ধা মই মনেই কৰা নাছিলোঁ ইমান ধুনীয়াজনী হৈছে তাই কি খোৱা মা তাই দেখোন আগৰ পৰাই ধুনীয়া ইছ তেনেকৈ নক'বা আৰু ডেজি আৰে তহঁত দুজনী যা আকৌ ভিতৰত কথা পাতগৈ নেলাগে মই আগতে তোমালোকক অৰুণাবৰ লগত চিনাকি কৰাই দিওঁ ৰ'বা তোমালোকে বহাচোন মই দাদাক মাতি আনো নেলাগে মই যাম নহ'লে অৰুণাবে অলপ লাজ কৰিব পাৰে বহাত বাকী কোৱাচোন স্নিগ্ধা তোমাৰ মাষ্টাৰ্ছৰ ৰিজাল্ট কেনেকুৱা হ'ল তুমি মামাক শপত দিয়াৰ আগতে এবাৰ মায়াৰ কথা ভাবিব লাগিছিল অৰুণাভ ইমান সহজে তোমাৰ মায়াৰ প্ৰতি ভালপোৱা নাছিল জানো মায়া আজিও মোৰ ভালপোৱা পংকজ মোৰ জীৱনত তাই স্থান কোনেও পূৰাব নোৱাৰে মাথো মোৰ দায়িত্ববোৰৰ কাৰণে মই মোৰ মনটোক বান্ধি ৰাখিবলৈ বাধ্য হৈছোঁ
আৰু মায়া কি তোমাৰ দায়িত্বত নপৰে? মামাই মোক সৰুৰ পৰা ডাঙৰ কৰিছে পংকজ, মোৰ কাৰণে মামাই জীৱনত বিয়া নকৰালে, গতিকে মায়াতকৈ মামাৰ প্ৰতি মোৰ দায়বদ্ধতা বহুত বেছি। সকলোবোৰ মই এতিয়া ভগৱানৰ ওপৰত এৰিছোঁ পংকজ। তথাপিও এনেকুৱা এখন মিছা সংসাৰ কৰি কি লাভ হ'ব অৰুণাব? নতুন ছোৱালী এজনী তোমাকহে পাব, তোমাৰ মৰম জানো পাব, আৰু তুমি এজন পংগুৰ দৰে গোটেই জীৱন কটাব লাগিব। কোনে কেনেকৈ জীৱন কটাব লাগে সেইটো তুমি তেওঁৰ ওপৰত এৰি দিয়া। তুমি ইমান মাথা মৰাৰ দৰকাৰ নাই তাত। নহয়, মই মানে অৰুণাবৰ কথা চিন্তা কৰিহে কথাখিনি কৈছিলোঁ। তাৰ ভাল বেয়া চিন্তা কৰিবলৈ এতিয়াও তাৰ মাকজনী জীয়াই আছে, আৰু তুমি আমাৰ লিগেল এডভাইজাৰহে। আমাৰ ফেমিলি মেটাৰ্ছত সোমাবলৈ তোমাকতো আমি এক্সট্ৰা কমিশ্যন নিদিওঁতো। মা, আপুনি এইবোৰ? আলহী আহিছে বাবা, সোনকালে আহা, তোমাৰ লগত চিনাকি হ'ব বিচাৰিছে। পুৰবী, এয়া মোৰ ল'ৰা অৰুণাব। নমস্কাৰ। নমস্কাৰ। আৰু অৰুণাব, এয়া হৈছে তোমাৰ পুৰবী মাহী, আৰু এয়া পুৰবী মাহীৰ ছোৱালী স্নিগ্ধা। হেল্ল'। হাই। কিমান সময়ত পালেহি আপোনালোক? টেন মিনিটছমান হৈছে। ঠিক আছে, তেতিয়াহ'লে আপোনালোক অলপ বহক, মোৰ কাম আছে, ওলাই যাওক। অৰুণাব, মই যে তোমাক কৈছিলোঁ স্নিগ্ধাৰ কথা, এয়াই স্নিগ্ধা হয় নেকি? তেওঁ বিজি চাগে অলপ ন? অফিচত তাৰ অলপ কামৰ প্ৰেছাৰটো বেছি যে, সেইকাৰণে। বাইদেউ, চাহ হৈ গ'ল, আহক। হয় নেকি? ব'ল, আহক ব'লাচোন, আহা আহা।